শনিবাৰে সৰুপথাৰৰ নগৰৰ মাজমজিয়াত নিশা সংঘটিত হয় ভয়ংকৰ পথ দুৰ্ঘটনা। বিপৰীত দিশৰ পৰা অহা এখন মটৰচাইকেলে খুন্তা মাৰে আন এখন মটৰচাইকেলত। সৰুপথাৰ LIC কাৰ্যালয়ৰ সন্মুখত হয় উক্ত দুৰ্ঘটনাটো। বিপৰীত দিশে অহাৰ ফলতেই সংঘটিত হয় দুৰ্ঘটনা। উল্লেখ্য যে সৰুপথাৰ ষ্টেচনৰ দিশৰ পৰা অহা এখন মটৰচাইকেলে বিপৰীত দিশৰে যাত্ৰা কৰিছিল। উক্ত সময়তে গান্ধী মূৰ্তি দিশৰ পৰা নিজ দিশেৰে অহা মটৰচাইকেল আৰোহীৰ সৈতে মুখামুখি সংঘৰ্ষ হয়। অত্যাধিক মদ্যপান আৰু অসাৱধানতাৰ বাবেই দুৰ্ঘটনাত পতিত হয় মটৰচাইকেল আৰোহী। নিজা দিশ এৰি বিপৰীত দিশেৰে যোৱাৰ বাবেই সংঘটিত হয় বুলি জানিব পৰা গৈছে। দুৰ্ঘটনাত সংকটজনক অৱস্থাত এজন, বাকীকেইজন আৰক্ষী যথেষ্ট আঘাতপ্ৰাপ্ত হয়। নিশা সংঘটিত হয় এই দুৰ্ঘটনাটো। সংঘটিত হোৱা মটৰচাইকেল দুখনৰ নম্বৰ হৈছে AS05R4529 আৰু AS03AK1312। তাৎকালীনভাৱে সৰুপথাৰৰ চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। পৰৱৰ্তী সময়ত আৰক্ষী উপস্থিত হৈ তদন্ত অব্যাহত ৰাখে। মই যিমানটো গম পাওঁ, এতিয়া আহিলোঁ মই ইয়াত খবৰ পালোঁ যে এক্সিডেণ্ট এটা হ'ল। সেইবিলাক গম পালোঁ বিপৰীত দিশৰ পৰা আহি পেলাই মুখামুখি সংঘৰ্ষ মদ খাইছিলে বুলি আনুমানিক গম পাইছোঁ আৰু। সেইবিলাক মুখামুখি সংঘৰ্ষ ইয়াৰে মানুহ গৈ আছিলে, আপোনাৰ দোকানলৈ গৈছিলে, মোবাইল দোকানলৈ, তাতে এক্সিডেণ্ট দুজন আছিলে, এজন অকলে আছিলে, তেওঁ তিনিজনক বিপৰীত দিশৰ পৰা আহি পেলাই মাৰি দিলেহি বুলি কৈছে। ইয়াৰ যিখিনি মানে মই আহি পাইছোঁহি, তাৰপৰা দেখিলোঁ সৰুপথাৰ পৰা সুনীল বৰুৱা, ৰিপৰ্ট এনিফাৰ 24। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে? এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে? মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।